সেয়েহে এম এম এ ডেনাৰ্ছৰ চৰকাৰীকাৰী তিনিওজনক কাৰ্যবাহীতে তেখেতৰ অনুষ্ঠানটো দীৰ্ঘায়ু হওক এম্পায়ৰ প্ৰতি আগবাঢ়ি যাওক তাৰ বাবে আশীৰ্বাদ প্ৰয়োজন, তাৰ বাবে তেখেতক অনুৰোধ জনালো তেখেতৰ গুৰু হাতেৰে তেখেতী মন্ত্ৰী প্ৰদৰ্শন কৰিবৰ কাৰণে। এই বিশ্বনাথ চাৰিআলিত এম এম এ ট্ৰেডাৰ্ছ যি তেওঁলোকে গডৰেজৰ ইণ্টেৰিয়ৰ ডিজাইনাৰৰ যি অফিচ শ্ব'ৰুম আৰম্ভ কৰিছে আৰু আমাৰ তিনিজন থলুৱা যুৱক তিনিওজনে মিলি কৰিছে আৰু তেওঁলোকে যথেষ্ট ছিৰিয়াছলি এই অনুষ্ঠানটো আজি মোৰ হাতেদি শুভাৰম্ভ কৰিছে। গতিকে মই নিজকে ধন্য মানিছোঁ যে আমাৰ থলুৱা যুৱক তিনিগৰাকী যি মিলি পেলাই বিশ্বনাথ চাৰিআলিত প্ৰথম এই শ্ব'ৰুমটো তেওঁলোকে গডৰেজৰ আৰম্ভ কৰিছে। মোৰ শুভেচ্ছা আছে, ৰাইজে নিশ্চয় তেওঁলোকক আঁকোৱালি ল'ব, ৰাইজৰ আশীৰ্বাদ থাকিব। কিন্তু মই আশা কৰিম যে তেওঁলোক ৰূপত ৰূপে এই ব্যৱসায়টো তেওঁলোকে ওপৰলৈ আগুৱাই লৈ যাব পাৰিব আৰু এটা পবিত্ৰ দিন আজি গণেশ চতুৰ্থীৰ এই পবিত্ৰ দিনটোত এই প্ৰতিষ্ঠানটো তেওঁলোকে যি শুভাৰম্ভ কৰিছে মই আন্তৰিকতাৰে তেওঁলোকৰলৈ শুভকামনা যাচিলোঁ। ভালৰ ভালৰ দিন, আনন্দৰ দিন। বিশ্বনাথ চাৰিআলি এম এম গডৰেজ শ্ব'ৰুম উদ্বোধন কৰা হৈছে আৰু ইয়াত গডৰেজ ফাৰ্ণিচাৰ সকলো ফাৰ্ণিচাৰ পাব, ডাইনিং চেট, লিভিং ৰুম, কিটচেন আইটেম, মেট্ৰেছ আৰু মেট্ৰেছসমূহ কাষ্টমাইজ কৰি দিয়াৰ ব্যৱস্থা থাকে। যেনেকৈ যিটো চাইজৰ অলপ কম চাইজৰ থাকিলে অলপ বঢ়াই দিব পাৰি, কাষ্টমাৰে ক'লে মোক ইমান চাইজৰ লাগে সেইমতে বঢ়াই দিব পাৰি। কিটচেনৰ ব্যৱস্থা আছে, কাষ্টমাইজ কৰি বনাই দিয়া হয় কিটচেন। বিভিন্ন ধৰণৰ ফাৰ্ণিচাৰ আপোনালোকে পাব, আহি ইয়াত শ্ব'ৰুমত আহিব, আহক সোনকালে, বুকিং কৰিব পাৰিব। বুকিং কৰি ডেলিভাৰী অতি সোনকালে আমি দিব পাৰিম আৰু ফাইনেন্সৰ ব্যৱস্থা সুব্যৱস্থা কৰা হৈছে। যিটো আপোনালোকে ইয়াৰ প্ৰপাৰ্টাৰ লগত কথা পাতি ফাইনেন্সৰ বিষয়ে বুজি ল'ব পাৰিব, আহক সোনকালে আহিব আৰু বুকিং কৰিব। ধন্যবাদ। আমি ইণ্ডিয়ান বেংকৰ পৰা এম এম এ ট্ৰেডাৰ্ছ, এখেতলোকে আমাৰ পৰা উদ্যোগী যুৱক হিচাপে যি আমাৰ পৰা যি ফাইনেন্সিয়েল সহায় সহযোগিতা বিচাৰিছিলে, আমি তেওঁলোকক সহায় কৰি খুবেই সুখী। আৰু এনেধৰণৰ আৰু যি উদ্যমী যুৱক বা আগবাঢ়িহে আমি সহায় কৰিবলৈ আমি সাজু আছোঁ আৰু তেখেতলোকে যেনেধৰণে আগবাঢ়িছে আমি খুবেই সুখী। আজি তেওঁলোকে এনেধৰণে আগবাঢ়ি যাওক, আগলৈ আমাৰ সহায় সহযোগিতা সদায় থাকিব।